ৰাজ্যসভাৰ এগৰাকী সাংসদ হিচাপে মই অসমৰ এটি জ্বলন্ত সমস্যাৰ ওপৰত কিছু তথ্য আপোনালোকৰ ওচৰত দিব খুজিছোঁ আৰু এই সংবাদমেললৈ আপোনালোকক মই আদৰণি জনাইছোঁ। আপোনালোকে ইতিমধ্যে লক্ষ্য কৰিছে যে গোটেই কেন্দ্ৰীয় চৰকাৰখনে প্ৰধান যাৰ নেতৃত্বত আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, তেওঁ এগৰাকী চূড়ান্ত মিছলীয়া মানুহলৈ ৰূপান্তৰিত হৈছে। সেইবোৰ উদাহৰণ মই দিব খোজা নাই, কিন্তু অসমৰ বেলিকাই যদি চাওঁ তেতিয়া দেখিম যে আমাৰ প্ৰতিটো জ্বলন্ত সমস্যা, আমাৰ জাতীয় সমস্যা অন্যবোৰ বাদেই দিলোঁ, প্ৰতিটো ক্ষেত্ৰতে তেওঁ মিছা কথা কৈ আহিছে। আৰু মিছা কথা তেওঁ কৈছে কেৱল ভোট বেংকৰ স্বাৰ্থত কেনেকৈ নিৰ্বাচনৰ বৈতৰণি পাৰ হ'ব পাৰি সেই স্বাৰ্থত। গতিকে আমি যদি তেওঁৰ 14 চনৰ পৰা চাওঁ যেতিয়া তেওঁ নিৰ্বাচনী প্ৰচাৰৰ বাবে ইয়ালৈ আহিছিল অসমলৈ, তেতিয়াৰ পৰা এতিয়ালৈকে নৰেন্দ্ৰ মোদীয়ে অসমৰ স্বাৰ্থৰ বিপৰীতে বহুত কাম কৰিছে আৰু সেইবোৰ লুকুৱাই ৰাখি পৰিস্থিতি আৰু বেছি জটিল কৰি তুলিছে। আৰু এগৰাকী প্ৰধানমন্ত্ৰী হিচাপে তেওঁৰ যি দায়িত্ব তাৰ পৰা আঁতৰি গৈ তেওঁ ইতিহাস সৃষ্টি কৰিছে। মই আজি ক'ব খুজিছোঁ আপোনালোকক অসমৰ 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ কথা। কাকতে পত্ৰই, টিভি বা সংবাদ মাধ্যমত আমি দেখা পাইছোঁ যে জনজাতিকৰণৰ বিষয়টোৱে যথেষ্ট অগ্ৰাধিকাৰ পাই আহিছে, কিন্তু তেতিয়াহ'লে মোৰ কি ক'বলৈ আছে এই বিষয়ে? তাৰ নেতাসকলে বহু কথাই কৈ আহিছে, কিন্তু মই আজি চৰকাৰী তথ্য লৈয়ে আমাৰ RTI কৰা হৈছিল, অধিবক্তা শান্তনু বৰঠাকুৰে উদ্যোগ লৈছিল আৰু সেই RTI দিয়া আমি আবেদনৰ ভিত্তিত যি তথ্য লাভ কৰিছোঁ তাৰ ভিত্তিতে সেই তাকে লৈ আপোনালোকৰ সন্মুখত মই দুটামান কথা দাঙি ধৰিব খুজিছোঁ। গতিকে আমি গোটেই কথাবিলাকৰ একোটা ৰাজনৈতিক বিচাৰ বিবেচনা থাকে তেওঁলোকৰ, আৰু সেইকাৰণে তেওঁলোকে প্ৰতিটো বিষয়ক একেবাৰে সামান্যতম গুৰুত্ব নিদি নিৰ্বাচনী প্ৰচাৰত বা ভোট লাভৰ অংকত তাৰ মিলাই দিয়ে। আপোনালোকক মই ক'ব খুজিছোঁ আজি যে অসমৰ 6টা জনগোষ্ঠী, যেনে টাই আহোম, কোচ ৰাজবংশী, মৰাণ, চুতীয়া, মটক আৰু আদিবাসী যিসকল চাহ জনগোষ্ঠীয়ে, তেওঁলোকৰ অনুসূচিত জাতিৰ তালিকাত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে কেইবাটাও দশক আন্দোলন কৰি আহিছে, সেই কথা আমি সকলোৱে জানো। আৰু আমাৰ দাবী বা যি সংগঠনবিলাকৰ দাবীটো মই বাদেই দিলোঁ, কিমান আন্দোলন কৰা হ'ল সেই কথা মই বাদেই দিলোঁ, কিন্তু দেশৰ যিগৰাকী আজি প্ৰধানমন্ত্ৰী হ'ল নৰেন্দ্ৰ মোদী, 2014 চনৰ যি লোকসভা নিৰ্বাচনৰ সময়ত তেওঁ বঙাইগাঁৱৰ এখন জনসভালৈ বক্তৃতা দিবৰ বাবে আহিছিল বঙাইগাঁও 2014 চনত, তাত তেওঁ কৈছিল যে মই যদি দেশৰ প্ৰধানমন্ত্ৰী হওঁ তেতিয়াহ'লে 100 দিনৰ ভিতৰত এইসকল জনজাতিক অনুসূচিত জনজাতিৰ তালিকাভুক্ত কৰিম, সেয়া আছিল তেওঁ প্ৰতিশ্ৰুতি। আৰু মাত্ৰ 100 দিন দিয়ক মোক, তেওঁতো এনেকৈ দিন বিচাৰি থাকে, 100 দিন, 50 দিন। গতিকে তাত তেওঁ ক'লে বঙাইগাঁৱত, কাৰণ বঙাইগাঁৱত সেই কথাটোৰ
এটা প্ৰভাৱ ৰাজনৈতিক প্ৰভাৱ পৰিব বুলি তেওঁ জানে। ভোট লাভৰ আশাত আমাৰ ৰাজ্যৰ নেতৃত্বৰ লগত আলোচনা কৰি তেওঁ কৈ দিলে যে মই যদি প্ৰধানমন্ত্ৰী হওঁ তেতিয়াহ'লে 100 দিনৰ ভিতৰত মই তালিকাভুক্ত হ'ম। আৰু সিমানেই নহয় যে তেওঁ গোটেই দাবীটোকে এক প্ৰকাৰ স্বীকৃতি প্ৰদান কৰিলে, কিন্তু দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ল নৰেন্দ্ৰ মোদী, কিন্তু আজিলৈকে এই সমস্যাটোৰ কোনো সমাধান নহ'ল। 14 চনৰ পিছত 19 চনত যেতিয়া তেওঁলোক মানে 19 চনত আকৌ হেৰি হ'ল, ক্ষমতালৈ আহিলে নহয়, তেতিয়া লোকসভা পূৰ্বে নিৰ্বাচনৰ পূৰ্বে আমাৰ নাগৰিকত্ব সংশোধনী বিধেয়কখন উপস্থাপন কৰাৰ সময়ছোৱাত, তাৰিখটো মনত ৰাখক 2019 চনৰ 9 জানুৱাৰী তাৰিখ, 2019 চনৰ 9 জানুৱাৰী তাৰিখে ৰাজ্যসভাত বিজেপি চৰকাৰৰ জনজাতীয় পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী জুৱেল ওৰামে কি ক'লে চাওক, যে অসমৰ 6 জনগোষ্ঠীক অনুসূচিত জনজাতিৰ মৰ্যাদা দিয়াৰ পক্ষত সংবিধান অনুসূচিত জনজাতি নিৰ্দেশ সংশোধনী বিধেয়ক 2019 উত্থাপন কৰিছিল। সেই বিধেয়কখন তেওঁলোকে উত্থাপন কৰিছিল, বাতৰি কাকতে সেই খবৰটো আহিব পাৰে, আহিছে। তেতিয়াহ'লে আচৰিত কথা যে কেপ গুচি কা হ'ল, আৰু ইমান খৰ ধৰকৈ সেই আইনখন কি ধৰণে আনিলে, কেনেকৈ তাক অনুমোদন ল'লে ৰাজ্যসভা সংসদত, সেইবোৰ আপোনালোকে দেখিছে, জলজল্পত পত্ৰ ওলাইছে। কিন্তু অসমৰ 6 জনগোষ্ঠীৰ যি অনুসূচিত জনজাতিকৰণৰ যিখন বিধেয়ক, আজিও এখন বিধেয়ক হৈ থাকিল, আজিও এখন বিধেয়ক হৈ থাকিল, এইটো লেপছ বুলি কয়, লেপছ হৈ গ'ল। আৰু আপোনালোকে জানে যে সিখন আইন আনোতে সেই আইনখনৰ বিৰুদ্ধে সমগ্ৰ অসমত, ভাৰতবৰ্ষতো তাৰ তীব্ৰ প্ৰতিবাদ হৈছিল, কিন্তু সেইবিলাকলৈ তেওঁলোকৰ কোনো কথা নাই, তেওঁলোকে এইবোৰ পৰোৱা নকৰে, সেই কথা জনাই দিছে তেওঁলোকে, কৰিবই বুলি কৈছে। গতিকে এই যে লেপছ হ'ল বিধেয়কখন, কিন্তু একে সময়তে তেওঁলোকে আমাৰ এইখন বিধেয়ক যিখন কা বুলি কৈছে এতিয়া, তাক আনিবৰ বাবে কিমান তেওঁলোকে তৎপৰতা অৱলম্বন কৰিলে আমি সকলোৱে জানো। গতিকে আপোনালোকে বুজি লওক যে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰখনৰ জনজাতিসকলৰ প্ৰতি আন্তৰিকতা কিমান। তেওঁলোকেতো অনবৰত কৈ থাকে জনজাতিক আমি হেৰি কৰোঁ, স্বীকৃতি দিওঁ, জনজাতি সংগঠনবিলাকৰ সমৰ্থন বিচাৰে, জাতি জনগোষ্ঠীৰ সংগঠনবোৰৰ সমৰ্থন বিচাৰে, সেইমতে পায়ো, তেওঁলোকে পায় কেনেকৈ, নিৰ্বাচনৰ সময়ত তেওঁলোকে কিছুমান টুপ দি দিয়ে, প্ৰতিশ্ৰুতি দি দিয়ে। আৰু আজি সেইকাৰণে জনগোষ্ঠীবিলাকৰ বহু নেতাৰ লগতো মই কথা পাতি দেখিছোঁ যে তেওঁলোকে আৰু এই বিজেপিক লাহে লাহে বিশ্বাস নকৰা হৈছে, কিন্তু আচলতে বহুতে আগতেই নকৰে জানে, কিন্তু তেওঁলোকে আশা এটা কৰিছিল, কিন্তু যিসকলে আশা কৰিছিল সেইসকলৰ আশা ভংগ হৈছে। এতিয়া চাওক কেইটামান আনুষ্ঠানিক তথ্য, খুব গুৰুত্বপূৰ্ণ যিকেইটা তথ্য এই চৰকাৰখনৰ সদিচ্ছা সম্পৰ্কে আমাক সন্দিহান কৰি তুলিছে। এই তথ্যকেইটা ক'তো প্ৰকাশ পোৱা নাই বুলি মই ন দি ক'ব পাৰোঁ। উপপঞ্জীয় প্ৰধান ছ'চিয়েল ষ্টাডিজৰ ডেপুটি ৰেজিষ্ট্ৰাৰ তেওঁৰ তৰফৰ পৰা ভাৰত চৰকাৰৰ জনজাতীয় পৰিক্ৰমা দপ্তৰৰ সঞ্চালক, তেওঁলৈ প্ৰেৰণ কৰা 5 জানুৱাৰী 2019 তাৰিখৰ যিখন অফিচ মেম'ৰেণ্ডাম আছিল, তাত কি কোৱা হৈছিল, সেই অফিচ মেম'ৰেণ্ডামত
এখন নাম এই অফিস মেম্বারের নাম 5 জানুয়ারী 2019 এই অফিস মেম্বারের নামত তেওঁলোকে উল্লেখ করলে যে গৃহ মন্ত্রালয়ের বিশেষ সচিবর অধ্যক্ষতা স্পেশাল সেক্রেটারি চেয়ারম্যানশিপত ভারত সরকারের হোম ডিপার্টমেন্টে গৃহ মন্ত্রালয়ে 29 ফেব্রুয়ারী 2016 তারিখে অসমের 6 গোষ্ঠীর জনজাতিকরণের আর্হি সম্পর্কে পরামর্শ দিবলৈ এখন কমিটি গঠন করে দিছিল। গৃহ বিভাগে 29 ফেব্রুয়ারী 2016 মানে আকৌ কৈছো 6 জনগোষ্ঠীর জনজাতিকরণের আর্হি সম্পর্কে পরামর্শ দিবলৈ এখন কমিটি গঠন করে দিছে। এই কমিটিয়ে কোট আনকোট নীতিগত কারণত 6 জনগোষ্ঠীক অনুসূচিত জনজাতির তালিকাভুক্ত করিব পৰা যায় বুলি পরামর্শ আগবিছিল। কি কৰিছিলে তেওঁলোকে 29 ফেব্রুয়ারী তারিখে যখন পরামর্শদাতা গঠন করেছিল সেই কমিটিয়ে নীতিগত কারণত 6 জনগোষ্ঠীক অনুসূচিত জনজাতির তালিকাভুক্ত করিব পৰা যায় বুলি এটা খুব স্পষ্ট পরামর্শ আগবঢ়াইছিল। এতিয়া চাও কেবল ইমানেই নহয় অসম সরকারে জনজাতীয় পরিক্রমা দপ্তরলৈ প্রেরণ করা প্রস্তাবর আধারক এই 6 জনগোষ্ঠীর অতিরিক্ত নৃগোষ্ঠীগত তথ্য গৃহ মন্ত্রালয়ের বিশেষ সচিবর অধ্যক্ষতা গঠিত কমিটির পরামর্শ আর পূর্ববর্তী লোকপিয়লের তথ্য সমূহ পুঙ্খানুপুঙ্খভাবে পরীক্ষা করে দিয়া প্রতিবেদনত মূলত এই কথাই স্বীকার করা হয়েছে যে উল্লিখিত 6টা জনগোষ্ঠীয়ে জনগোষ্ঠী জনজাতীয় মূলর এই যিমান স্টাডি যিমান তেওঁলোকৰ গৱেষণা তাৰপৰা এইটো সিদ্ধান্তত উপনীত হৈছিল যে তেওঁলোকৰ দাবীটো উদায় কৰিব পৰাটো নহয়েই বৰং তেওঁলোকৰ দাবীটোৰ যথেষ্ট যুক্তিযুক্ততা আছে তাৰ কাৰণ আছে তেওঁলোকে গোটেইবোৰ পুঙ্খানুপুঙ্খভাৱে তেওঁলোকে বিচাৰ কৰিলে আৰু ক'লে যে জনজাতীয় চাৰিত্ৰিক বৈশিষ্ট্যসমূহ এই 6টা জনগোষ্ঠীৰ ক্ষেত্ৰত বিদ্যমান। গতিকে ভাৰতৰ পঞ্জীয়ক প্ৰধানৰ কাৰ্যালয়েও পঞ্জীয়ক প্ৰধান ৰেজিষ্ট্ৰাৰ জেনেৰেলৰ কাৰ্যালয়েও কি কৰিলে এই 6 জনগোষ্ঠীক জনজাতীয় মৰ্যাদা দিয়াৰ পক্ষত তেওঁলোকক পৰামৰ্শ আগবঢ়ালে। চাওক গোটেইবোৰ ডিপাৰ্টমেণ্ট চৰকাৰৰ প্ৰতিটো বিভাগত জনজাতিসকলক বা 6 জনগোষ্ঠীক জনজাতীয় তালিকাত অন্তর্ভুক্ত করিবৰ কাৰণে নিজে নিজে সকলোৱে অনুমোদন জনালে। কোনোবা এটাই যদি তার প্রতিবাদ করলেহেতেন তেতিয়া আমার কবলৈ এটা কথা থাকিলেহেতেন গৃহ মন্ত্রালয়ে কৰি দিয়া কমিটি বাকি অন্যান্য যিবোৰ আছিলে কমিটি এই সকলোবোৰে তেওঁলোকৰ যি দাবী তার ন্যায্যতা স্বীকার করে ললে আর 2014 চনের নির্বাচনী প্রচারত নরেন্দ্র মোদিয়েও তেওঁলোকৰ ন্যায্যতা স্বীকার করে নিল। ইয়ার পিছত এটলৈ পেলাই আকৌ কোনো কথা হব নালাগিছিল রাজনীতি হব নালাগিছিল ইমান স্পষ্টকৈ কোৱাৰ পিছত যিবোৰ নীতি নিয়ম সকলো পালন করা হল আশ্বাস দিয়া হল তেওঁলোকৰ যে পাব লাগে জনজাতীয় মর্যাদা সেই কথা স্বীকার করে লওয়া হল প্রতিবেদন তার পিছতো সরকারে বহি থাকিল। কোনোবাই কব পাৰে যে ৰহস্যজনক কাৰণ ৰহস্যজনক নহয় তেওঁলোকে এইটো জীয়াই ৰাখিব খোজে নিৰ্বাচন আহিলে এতিয়া মই এইকাৰণে কৈছোঁ যে আকৌ নিৰ্বাচন আহিছে আকৌ নিৰ্বাচন আহিছে গতিকে তেওঁলোকে এইবোৰ এতিয়া ৰাজনৈতিক মুনাফা লুটাৰ স্বাৰ্থত তেওঁলোকে এইবোৰ ভেলকিবাজ তেওঁলোকে কৰিব আকৌ কৰিব কারণ তেওঁলোকে ভাবে যে মানুষ স্মৃতি বড় দুর্বল আর মানুষে কলেই জানিবা তেওঁলোকেতো এতিয়া কোনো কথা পরোয়া নকরে দাবি কৰিছে কোনোবাই আপত্তি কৰিছে কিবা কৰিছে এফালৰ পৰা এটা এটাকৈ তেওঁলোকে গণবিৰোধী সিদ্ধান্ত জাপি গৈছে
তেওঁলোকে নামানে, তেওঁলোকে স্পষ্টই কৰি দিছে আমি নামানো, নহ'লে তেওঁলোকে কা বিৰোধী যিটো আন্দোলন সেই আন্দোলনকে স্বীকৃতি দিলেহেঁতেন আৰু তাৰপৰা আমি কিবা এটা হয়তো সিদ্ধান্তত উপনীত হ'লহেঁতেন। কিন্তু তেওঁলোকে একো নকৰে, প্ৰতিটো সমস্যা জীয়াই ৰাখিব লাগে আৰু নিৰ্বাচনত তাৰ সুযোগ ল'ব লাগে। চাব আপোনালোকে অনুসূচিত জনজাতি আয়োগৰ সহকাৰী সঞ্চালকে 7 জানুৱাৰী 2019 তাৰিখে আয়োগৰ অধ্যক্ষ আৰু অন্যান্য সকললৈ দিয়া এখন পত্ৰৰ সৈতে গাঁঠি দিয়া আয়োগৰ 7 জানুৱাৰী 2019 তাৰিখে অনুষ্ঠিত 110 সংখ্যাৰ বৈঠকৰ আলোচনাৰ সাৰাংশ ক্ৰমিক 6 এটা কথা স্পষ্ট কৰিছে, স্পষ্টকৈ প্ৰকাশ পাইছে যে অতি সূক্ষ্মভাৱে বিশ্লেষণ কৰাৰ অন্তত আয়োগে প্ৰতিয়ন গৈছে, বহুত বিশ্লেষণৰ অন্তত প্ৰতিয়ন গৈছে যে উল্লিখিত 6টা জনগোষ্ঠীৰ ক্ষেত্ৰত অনুসূচিত জনজাতিৰ সকলোবোৰ বৈশিষ্ট্য বিদ্যমান। তেওঁলোকে ইয়াত গাঁঠি দিছে বিদ্যমান বুলি কৈছে, লগতে কৈছে যে সেইকাৰণেই তিনিটা জনগোষ্ঠীক অনুসূচিত জনজাতিৰ তালিকাত অন্তৰ্ভুক্ত কৰি সমস্যাটো সমাধান কৰিব লাগে। এইবোৰ চৰকাৰী বিভাগ, কোনোবা চৰকাৰ বিৰোধী বিভাগৰ এইবোৰ কাম নহয়। তাৰপিছত লগতে আয়োগে এই কথাও স্পষ্ট কৰি দিছে যে জনজাতি পৰিক্ৰমা দপ্তৰে তেওঁলোকৰ 5 জানুৱাৰী মই যিটো কৈ আহিছিলোঁ 2018 তাৰিখৰ পত্ৰ 1/2026/2/2003 CNLM যোগে প্ৰেৰণ কৰা প্ৰস্তাৱক সমৰ্থন কৰে, প্ৰস্তাৱটোক সমৰ্থন কৰিলে। তাত মই বাক্যকেইটা তুলি ধৰিছোঁ। আফটাৰ কেয়াৰফুল কনচিডাৰেশ্যন দি NCST কনক্লুডছ দ্যাট দি এবভ 6 কমিউনিটিজ পজেছ কেৰেক্টাৰিষ্টিক্স অফ চিডিউল ট্ৰাইব এণ্ড কোৱালিফাই টু বি ইনক্লুডেড ইন দি লিষ্ট অফ STs অফ আসাম। Accordingly, the Constitution supports the proposal of the Ministry of Tribal Affairs forwarded by letter number 10262/2003 CNLM dated 5 January 2018। মই এই কথাটো আপোনালোকৰ বাক্য কেইটামান তুলি দিছোঁ, আপোনালোকে ইয়াৰ পৰা চাই ল'ব পাৰে পিছত পৰৱৰ্তী পৰ্যায়ত। গতিকে আপোনালোকে কওক এতিয়া যে মানুহে কি কৰিব যিসকলে আজি দশক দশক ধৰি আন্দোলন কৰিছে, দশক দশক ধৰি তেওঁলোকে ত্যাগ স্বীকাৰ কৰিছে, বহু মানুহে কষ্ট পাইছে, তেওঁলোকে কি কৰিব? অকণমান চাহটো 2-5 মিনিট ৰ'ব। ভাৰতবৰ্ষৰ দৰে এখন ৰাষ্ট্ৰই এই যে দশক দশক ধৰি আন্দোলন কৰিলে, প্ৰতিবাদ কৰিলে আৰু গোটেইবোৰ চৰ্ত পূৰণ কৰিলে যে জনজাতি হিচাপে স্বীকৃতি লাভ কৰাৰ যিবোৰ চৰ্ত আছিলে সেইবোৰ তেওঁলোকে পালন কৰিলে, সকলো ডিপাৰ্টমেণ্টে লিখি দিলে যে এইটো পাবলগীয়া, তেওঁলোকে পোৱা উচিত। তাৰপিছতো আজিলৈকে ইয়াৰ পৰা চৰকাৰ বিৰত থাকিলে আৰু 6 জনগোষ্ঠীক বঞ্চিত কৰিলে।